বিধায়ক ভিনিহিয়কৰ বাবে 10 দিনে গ্রেপ্তাৰ হোৱা নাছিল মনিৰ খান এ চাঞ্চল্যকৰ অভিযোগ নিহংস হত্যাৰ বলি হোৱা অঞ্জু দৰ্জী পৰিয়ালৰ দুদিন ধৰি গাত দি ৰখা এই হত্যাকাণ্ড পোহৰলৈ আনিছিল নিউজ 18 অসম নৰ্থ ইষ্টে বিশ্বকাপত ভাৰতৰ পৰাজয় সহিব নোৱাৰি 21 বছৰীয়া যুৱকৰ মৃত্যু গুৱাহাটীৰ হাউকুছিত মৃত্যু হল মৃণাল মজুমদাৰ নামৰ যুৱকজনৰ ডিব্ৰুগড়ৰ ৰাজপথত টিপি ভাঙি খুব প্ৰকাশ অনুৰাগী পথ দুর্ঘটনাত মহিলার মৃত্যুক লৈ উত্তপ্ত ডিব্ৰুগড় পথ অবরোধ করে প্রতিবাদ সাব্যস্ত করে একাংশ লোকে দুর্ঘটনা সংঘটিত করা লোকের বিরুদ্ধে আরক্ষী ব্যবস্থা নিল খুব রাইজ মহানগরী সিজুবাড়ীত অপহৃত শিশুক উদ্ধার অপহরণের কেইটামান ঘণ্টার পাছতে ক্রাইম ব্রাঞ্চে দক্ষিণ গাঁৱৰ পৰা উদ্ধার করেছে শিশুটিক ককায়েকৰ লগত খেলি থকা অবস্থাতে শিশুটিক অপহরণ করেছিল বাইকত অহা দুই দুর্বৃত্ত উত্তরাখণ্ডৰ সিলকিয়াৰা টানেলত আন্তঃৰাষ্ট্ৰীয় বিশেষজ্ঞ আনল ডেক্স উদ্ধাৰ অভিযানক লৈ সুখী টানেলিং বিশেষজ্ঞ ডেক্স 9 দিনে উত্তরাখণ্ড টানেলত আবদ্ধ হৈ আছে 41 জন শ্ৰমিক আবদ্ধ শ্ৰমিকৰ জীৱনক লৈ শংকিত পৰিয়াল